অসম চৰকাৰৰ শিক্ষা বিভাগে জিলা উপায়ুক্তসমূহলৈকে আজি এটা নিৰ্দেশ জাৰি কৰিছে যে যিখন জিলাতে 100টা পজিটিভ কেছ আছে সেইখন জিলাতে এলিমেণ্টাৰী স্কুলসমূহ বন্ধ হৈ যাব, অৰ্থাৎ ক্লাছ 5লৈকে শ্ৰেণী নহ'ব য'ত যোন যোন জিলাত 100টাতকৈ ওপৰত পজিটিভ কেছ আছে। সেই দৃষ্টিকোণৰ পৰা কামৰূপ মেট্ৰ'ত আছে 1860টা, ডিব্ৰুগড়ত 323টা, কামৰূপ ৰুৰেলত 285টা, নগাঁৱত 144টা, যোৰহাটত 133টা, তিনিচুকীয়াত 131টা, কাছাৰত 120টা আৰু শোণিতপুৰত 119টা। আন জিলাসমূহত আজিৰ দিনতো এক্টিভ কেছ 100তকৈ তলত আছে। আমাৰ শিক্ষা বিভাগে গোটেই দায়িত্বটো জিলা উপায়ুক্তক দিছে। জিলা উপায়ুক্তসকলে যেতিয়াই দেখিব যে মোৰ জিলাত প্ৰতিদিনে 100তকৈ বেছি এক্টিভ কেছ হ'ব আৰম্ভ কৰিছে, তেওঁলোকে সেই জিলাৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ কৰি দিব। চৰকাৰে বেলেগ বেলেগ আৰু নিৰ্দেশ নিদিয়ে। অথৰিটি হেজ বিন গিভেন টু দ্য ডেপুটি কমিশনাৰ এজ এণ্ড ৱেন দে ফাউণ্ড দেট দে হেভ 100 এক্টিভ কেছেছ টোটেল পাৰ ডে, এক্টিভটো 100 বহুত ডিষ্ট্ৰিক্টত নহ'ব, টোটেল তাৰমানে এভাৰেজ 10টা কেছ যদি হৈছে 10 দিনৰ আমি ধৰোঁ, যদি কোনোবা ডিষ্ট্ৰিক্টত টোটেল 10 দিনত 100টা কেছ হৈছে, হস্পিটেলত 100টা আছে বা এক্টিভ কেছ 100টা আছে, তেতিয়াহ'লে তেওঁলোকে এল পি স্কুলখিনি বন্ধ কৰি দিব। ডিষ্ট্ৰিক্টকেইখন আকৌ এবাৰ কৈছোঁ, এইটো কিন্তু আজি ৰাতি আকৌ পৰিৱেশটো বদলি যাব পাৰে। কামৰূপ মেট্ৰ, ডিব্ৰুগড়, কামৰূপ ৰুৰেল, নগাঁও, যোৰহাট, তিনিচুকীয়া, কাছাৰ, শোণিতপুৰ আছে 119টা। এইটো কিন্তু এদিনৰ পজিটিভ নহয়, লাষ্ট 7 এপ্ৰিলৰ পৰা 16 তাৰিখলৈকে 10 দিনৰ পজিটিভ। গতিকে যদি 10 দিনত 100টা কেছ আছে বা ততোধিক আছে তেতিয়াহ'লে তেওঁলোকে বন্ধ কৰি দিব। এতিয়া ধৰক আমাৰ চাউথ চালমাৰা মাজুলী 3টা কেছ আছে, গতিকে তাত 10 দিনত 3টা, গতিকে তাত স্কুল বন্ধ কৰাৰ কোনো মিনিং নাই। গতিকে প্ৰাথমিক বিদ্যালয় সেই ডিষ্ট্ৰিক্টবিলাকত বন্ধ হ'ব য'ত 100টাতকৈ এক্টিভ কেছ বেছি হৈছে, আৰু অহাকালিৰ পৰা এইটো প্ৰযোজ্য হ'ব। জিলা উপায়ুক্তসকলে আমাক আৰু সুধি থাকিব নালাগে, য'তেই তেওঁলোকে লোকেলি দেখিব যে 100তকৈ কেছ বেছি হৈছে, এল পি স্কুল আপ টু ক্লাছ 5 তেওঁলোকে বন্ধ কৰি দিব।